কংগ্রেসের ওলোটাখর ডক্টর মনমোহন সিং সরকারের দিনতে কংগ্রেসে নাগরিকত্ব সংশোধনী বিধেয়ক সদনত উত্থাপন করব বিচাৰিছিল কিন্তু অগপর প্রতিবাদত ব্যর্থ হয়েছিল কংগ্রেস ইয়ার আগতে কংগ্রেসে আনবলে চেষ্টা করেছিল ইয়ার আগর পার্লামেন্ট রাজ্যসভাত যেটা নতুন সরকার হওয়া নাছিল তেওঁলোকে উত্থাপন করেছিল আর দলের সভাপতিও মই আছিল দলে সিদ্ধান্ত লৈছিল যে এই বিলখনের বিরোধিতা করব লাগে রাজ্যসভাত এই বিলখন আমার দুজন সদস্য আছিল কুমার দীপক দাস আর বীরেন্দ্র প্রসাদ বৈশ্য এই বিলখনের বিরোধিতা করে আনকি বিলখন ফালি পর্যন্ত মিনিষ্টারলে পঠাইছিল আর এই বিলখন সদনত অনুমোদিত করা স্থগিত রাখিছিল বৃহস্পতিবারে গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তই এই কথা প্রকাশ করে এতিয়া নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাইজৰ ৰোষ দেখি লুটি বাগৰ মৰা কংগ্ৰেছৰ কথা শুনক এইটো গোটেইটো এজিপিয়ে মানুহক আমাৰ গোটেই অসমৰ মানুহক তেওঁলোকে বিজেপিৰ দৰে একেদৰে আভুৱা ভাৰিছে তে এজিপিয়ে এহাতেদি কৈ আছে আমি ৰিজাইন দিম আমি গভৰ্ণমেণ্টত নাথাকো আমাৰ মন্ত্ৰীয়ে ৰিজাইন দিব এক মিনিটত ৰিজাইন দিম তে এক মিনিটটো তেওঁলোকৰ কেতিয়া আহিব ইলেকশ্যন এলায়েন্সতে বিজেপিৰ মেনিফেষ্টত এই কথা আছিল জানি পেলাও এলায়েন্স কৰিছে অনলি বিকজ অফ পাৱাৰ বুধবাৰে ৰাজীৱ ভৱনত আয়োজন কৰা এখন সংবাদমেলত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ খঙত টিঙিৰ তোলা হৈ পৰিছিল ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ মই কি কৈছো মই কম মিছা কথা আপোনাক চেলেঞ্জ কৰিছো উলিয়াই দিয়ক বুধবাৰে সংবাদমেলত সাংবাদিকে গগৈক প্ৰশ্ন কৰিছিল যে নাগৰিকত্ব সংশোধনী বিধেয়ক কংগ্ৰেছ চৰকাৰৰ দিনতো অনা হৈছিল ইয়াৰ পিছতে জাঙৰ খাই উঠে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ মই কি কৈছো মই কম মিছা কথা আপোনাক চেলেঞ্জ কৰিছো উলিয়াই দিয়ক মই গৌতমক চেলেঞ্জ কৰিছো নাগৰিকতা দিম বুলি যদি কয় মই ৰাজনীতি দিম আমি লৈছো সেইটোত ক'ত আমি কৈছো আনক উলিয়াই দিয়ক আৰু যদি থাকে কি কয় সৰ্বানন্দ সোণোৱালে মনে মনে থাকিব সৰ্বানন্দ সোণোৱালে সেই ৰিজলিউশ্যন পোৱাৰ পাছত আজি মনে মনে থাকিব মোক এক্সপ'জ নকৰিলেহেঁতেন ইফালে তৰুণ গগৈৰ দুমুখীয়া চৰিত্ৰ উদঙাই দিলে তেওঁৰে একালৰ সতীৰ্থ মন্ত্ৰী অৰ্ধেন্দু কুমাৰ দেয়ে 2014 চনতে নাগৰিকত্ব সংশোধনী বিধেয়কৰ সমৰ্থন কৰিছিল তৰুণ গগৈয়ে বৃহস্পতিবাৰে এই দাবী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অৰ্ধেন্দু কুমাৰ দেৰ মোৰ এইটো গ্ৰহণ কৰিছিলে 2014 এতিয়া তেখেতে কি কাৰণে সেইটোৰ পৰা ডিবিয়েট হৈছে মই নাজানো তাৰ পিছতে কংগ্ৰেছৰ দুমুখীয়া চৰিত্ৰ উদঙাই দিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই কিন্তু নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত মঙলবাৰে অনুষ্ঠিত দলীয় বৈঠকত উপস্থিত নাছিল প্ৰফুল্ল কুমাৰ মহন্ত আনকি দলীয় কাৰ্যালয় আৰু বিধায়নী কক্ষ থকাৰ পাছতো বৃহস্পতিবাৰে সংবাদমেলৰ আয়োজন কৰে গুৱাহাটীৰ এখন হোটেলতহে কেমেৰা পাৰ্চন প্ৰভাসৰ সৈতে অগ্নিশ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট